আসামিজ ভ্লগছৰ আন এটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আশা কৰিছো সকলো ভালে কুশলে আছে আৰু আমাৰো বৰ্তমান ভালেই। আৰু আজি ওলাইছো আমি পবিতৰালৈ বুলি, সেয়ে ভাবিলোঁ ভিডিঅ' অকণমান কৰিম আৰু আপোনালোককো দেখুৱাওঁ অকণমান ভিডিঅ' কৰি। ভিডিঅ'টো সেয়ে আৰম্ভ কৰি লৈছোঁ আৰু শেষলৈকে চাই থাকিব, শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে। আৰু এয়া আমি পবিতৰা পালোহি। আমি পিকনিক খাব আহিলো। গছৰ ওপৰত কিবা বনাই দিছিলে, পুৰা ৰ'দ। আৰু আমি এতিয়া আহিলো পবিতৰ আইখন উলমা দলঙত আৰু আমাৰ গ্ৰুপটো ক'ত এইফালে ৰ'দ দি আছে। মজা লাগিছে পুৰা, মানে কি হৈ আছে, লৰচৰ হৈ আছে। আগতে সকলোকে উঠিব দিয়ে, এতিয়া মানে গ্ৰুপ বনাই বনাই দিয়ে, কম কমকৈ মানুহ উঠিবলৈ দিয়ে। আৰু এয়া পৰিৱেশ চনকা চনকা বোলে পবিতৰা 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 পবিতৰা। আৰু এইফালে আছে নাওবিলাকো আছে। এয়া তাত গোটেই মানুহবিলাক থোপ খাই আছে, আমি এইখিনিতে আছো। এইয়া আগলৈকে শিপা হ'ব নিদিয়ে, এইখিনিতে আৰু ফটো ৰবা। হাই কোৱা আকৌ, কেনেকুৱা লাগিছে? আৰু দেখুৱাই থাকিম, চাই থাকিব পৰিৱেশবিলাক। আগতে ইয়াতে হাতী এটা আছিলে, হাতীটো নাইকিয়া হ'ল। মাথা ঘূৰা মানুহে আহিব নোৱাৰিব। পাৰ্ক এখন বনোৱা আছে ইয়াতে। আমাৰ পোৱালিকেইটা আছেও তাত খেলি আছে। ইয়াত
Bonaigo le hilu je, itu kan ya, kuibo kubi dah sih. Aku ada pustu dekaya sih. Ikut gol. Iblak mau deh sih leh. Kuada dud. Mana asa nih gitu? Tota itu mau mana? Oh pis falol ya sih. Iya tuh asih. Iya, mana? Jutaan lag deh sih mana asas aja. Ruitya kami khai gue logo, tapi sudah aku jam beli ke khai sablu. Saya lagi mau kalau ke. Kita siapa? Kita siapa? Kamu lah, baby. Halo, kami dia hi paluhi goronga. Hai, goronga. Mana
রাস্তার সাইডত এয়া দেখিছেনে আমি গড় দেখি বলৈ পালো এই রাস্তাত বহুতখিনি আছিল গড় কিন্তু ক্যামেরাত ইমানখিনি জুম নহয় হেতু কারণে ক্যামেরাত ইমান স্পষ্ট কই ধৰিব নোৱাৰি তথাপিও আপোনালোক অকমান দেখাবলৈ চেষ্টা কৰিলো আৰু ইচ্ছা কৰিলে এটা জিপ সাফারি হয় জিপ সাফারিও কৰিব পাৰে অলপ ওচৰত যাব পাৰি আমি আগতে কৰিছো কাৰণে কৰা নাই আৰু আমাৰ ঘৰলৈ যোৱাৰ পথত পৰিবেশটো ইমানেই ভাল লাগিল সেই কেমেৰাত অকণমান সময় বন্দী কৰিলোঁ আৰু আপোনালোকলৈ আগবঢ়ালোঁ ভিডিঅ'টো শেষলৈকে চাব কেনেকুৱা পালে কমেণ্ট কৰি জনাব আপোনালোকে স্বাগতম জানাইছোঁ আকৌ এবাৰ কালি ভিডিঅ'টো মানে কমপ্লিট কৰা নহ'লগৈ কালি আন্ধাৰ হ'ল যিহেতু সেইটো কাৰণে ভিডিঅ'টো কমপ্লিট কৰা নহ'ল আৰু এতিয়া ভাবিছোঁ ভিডিঅ'টো এণ্ডো কৰিব হ'ল তাৰ আগতীয়াকৈ সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ নতুন বছৰটোৱে সকলোকে সুখামৃদ্ধি আনক বেমাৰ আজাৰবিলাক নাইকিয়া হওক ন আৰু আগতীয়াকৈ হেপী নিউ ইয়াৰ কৈ দিয়া আৰু এতিয়া এইটো ভিডিঅ' এইখিনিতে এণ্ড কৰিব ওলাইছোঁ যদি ভাল লাগিলে আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি দিব আৰু কালি মই চাই আছে কালি মই এইটো কিনি আপোনালোকে যদি চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব কাষত থকা যিটো বেল আইকন থাকে সেইটো অল কৰি দিব তেতিয়া আহিবলৈ ভিডিঅ' নটিফিকেশ্যন পাই থাকিব আজিলৈ তেতিয়া বাই বাই আকৌ এটা বেলেগ ভিডিঅ'ৰ সৈতে দেখা হ'ব বাই